নমস্কাৰ বন্ধু বান্ধৱীসকল, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিব বিচাৰিছোঁ সপোনত সৰু ল'ৰা ছোৱালী দেখাৰ কি অৰ্থ, শুভনে অশুভ, ইয়াৰ কি ফল পোৱা যায়, ভাল ফল পোৱা যায় নে সপোনত সৰু ল'ৰা ছোৱালী দেখিলে বেয়া ফল পোৱা যায়, সপোন শাস্ত্ৰ অনুসৰি ইয়াৰ কিহৰ সংকেতি, এই সকলো কথা আপোনালোকৰ ওচৰলৈ আজি লৈ আহিব বিচাৰিছোঁ। যদি আপুনি অবিবাহিত হয় আৰু তেনে অৱস্থাত যদি আপুনি সৰু ল'ৰা ছোৱালী দেখিছে, তেতিয়াহ'লে আপুনি এটা কথা নিশ্চিত হ'ব যে এইটো এটা অতি ভাল সপোন হয়, কাৰণ আপোনাৰ জীৱনত যি কাম কৰি আছে সেই কামত অতি সোনকালে আপুনি সফলতা অৰ্জন কৰিব পাৰিব, আৰু লগতে যি আপোনাৰ বহুদিনৰ মনৰ যি আশা আছে কিবা এটা কৰা বা যি মনৰ ভাৱনা, সেই ভাৱনা অতি সোনকালে পূৰণ হ'বলৈ গৈ আছে। যিহেতু সৰু ল'ৰা ছোৱালী ভগৱানৰ স্বৰূপ হয় আৰু তেনে অৱস্থাত যদি সপোনত আপুনি সেই সৰু ল'ৰা ছোৱালীকে দেখিছে, যদি ফূৰ্তি কৰি থকা দেখিছে, তেতিয়াহ'লে এটা কথা নিশ্চিত হ'ব যে আপোনাৰ জীৱন ৰঙীন হ'বলৈ গৈ আছে। আপুনি যি কাম কৰি আছে সেই কাম অতি মনোযোগেৰে কৰক, অতি সোনকালে সফলতা অৰ্জন কৰিব পাৰিব সেই কামৰ দ্বাৰা। আৰু যদি আপুনি বিবাহিত ব্যক্তি হয়, বিবাহিত ব্যক্তিয়ে যদি আপুনি দেখিছে, আপুনি যদি বিবাহিত মহিলা হয়, তেতিয়া যদি আপুনি তেনেধৰণে যদি সপোনত সৰু ল'ৰা ছোৱালীক দেখিছে, কোডাল লৈ থকা বা খেলি থকা দেখিছে, তেতিয়াহ'লে এটা কথা নিশ্চিত হ'ব যে আপোনাৰ জীৱনত সন্তানপ্ৰাপ্ত যোগ আহিছে, সন্তান যি আপোনাৰ লাভ হ'ব, আপোনাৰ সন্তান প্ৰাপ্তি হ'ব পাৰিব অতি সোনকালে, কাৰণ সেয়েহে আপোনাক ভগৱানে এনেধৰণৰ সপোন দেখাই দিছে। অতি সোনকালে আপোনালোকে নিজে আহিবলগীয়া দিনকেইটাত নিজে গম পাব যে আপোনাৰ সন্তান প্ৰাপ্তিৰ যোগ আহিছে, আৰু লগতে আপোনাৰ যি মনৰ আশা আছিলে সেই আশাৰো পূৰণ হ'বলৈ গৈ আছে। আৰু যদি অবিবাহিত মহিলাই যদি দেখিছে, তেতিয়াহ'লে তেওঁৰ ক্ষেত্ৰতো এটা কথা নিশ্চিত হ'ব যে তেওঁৰ বিবাহৰ যুগ আহিব পাৰে সোনকালে, আৰু তেওঁৰ যি মনৰ কামনা আছে, যি মনৰ ভাৱনা চিন্তা যি আছে, যি মনত চিন্তা কৰি আছে, এই চিন্তাবোৰ অতি সোনকালে তেওঁ পূৰণ হ'বলৈ গৈ আছে, আৰু যি কাম কৰিছে তাতো তেওঁ সফলতা অৰ্জন কৰিব পাৰিব, কিয়নো সপোন শুভ সপোনসকলৰ ভিতৰত এই সৰু ল'ৰা ছোৱালী সপোনত দেখাটো এটা অতি শুভ সপোন হিচাপে গণ্য কৰা হয়। জ্যোতিষ শাস্ত্ৰ অনুসৰি আৰু সপোন শাস্ত্ৰ অনুসৰি সৰু ল'ৰা ছোৱালীক যদি সপোনত আপুনি কেনেবাকৈ যদি দেখিছে, যিকোনো অৱস্থাত কিছু কিছু ক্ষেত্ৰত দেখাটো অলপ বেয়া, কাৰণ বেলেগ ভিডিঅ'ত আপোনালোকে কম কি ক্ষেত্ৰত বেয়া, যদি আপুনি কেনেবাকৈ ল'ৰা ছোৱালীক, সৰু ল'ৰা ছোৱালীক কোলাত লৈ থকা বা খেলি থকা দেখিছে, নিজে ফূৰ্তি কৰি থকা দেখিছে, তেতিয়াহ'লে এটা কথাই নিশ্চিত হ'ব যে আপোনালোকৰ যি জীৱনত যি কাম কৰি আছে, যদি বহুদিনৰ পৰা কোনো সফলতা অৰ্জন কৰিব পৰা নাই, সৰু ল'ৰা ছোৱালী দেখাৰ পিছত আপোনালোকৰ অতি সোনকালে কামবোৰ মনোযোগেৰে কৰিব, অতি সোনকালে সফলতা অৰ্জন কৰিব পাৰিব। আৰু বিবাহিত ব্যক্তিয়ে যদি কেনেবাকৈ দেখিছে, নবিবাহিত ব্যক্তিয়ে, তেওঁ সন্তান প্ৰাপ্তিৰ যুগ অতি সোনকালে আহিব, আৰু লগতে যদি অবিবাহিত মহিলাই দেখিছে, তেওঁৰ বিবাহৰ যুগ আহিব পাৰে সোনকালে, আৰু যি মনৰ আশা সেই আশাও অতি সোনকালে পূৰণ হ'ব। গতিকে সপোনত আপুনি সৰু ল'ৰা ছোৱালীক কি অৱস্থাত, কেনেধৰণে খেলি থকা নে কান্দি থকা, কি কেনেধৰণে দেখিছে মোক কমেণ্ট কৰি জনাব, আপোনালোকৰ সকলো কথা কমেণ্টৰ জৰিয়তে ক'ম। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।